নমস্কাৰ, মই ডক্টৰ মঞ্জুশ্ৰী বৰা, ৰহা মহাবিদ্যালয়ৰ শিক্ষা বিভাগৰ মই এগৰাকী সহকাৰী অধ্যাপিকা। মই আজি আপোনালোকক ডিপ্লোমা ইন আৰ্লি চাইল্ডহুড এডুকেশ্যনৰ অন্তৰ্গত মেইনটেইনিং ৰেগুলাৰিটি, পাংচুৱেলিটি এণ্ড ডিচিপ্লিন অফ অংগনৱাড়ী ইচি চেণ্টাৰ্ছ সম্পৰ্কীয় কিছু কথা, যিখিনি কথা আৰ্লি চাইল্ডহুড চিলড্ৰেন বা পূৰ্ব শৈশৱকালৰ যিখিনি শিশু থাকে তেওঁলোকৰ লগত জড়িত, এই সম্পৰ্কীয় কিছু কথা আপোনালোকক ক'বলৈ বিচাৰিছোঁ। আমি আৰ্লি চাইল্ডহুড চিলড্ৰেন বা পূৰ্ব শৈশৱকালৰ যিখিনি শিশু থাকে তেওঁলোকৰ বৈশিষ্ট্য সম্পৰ্কে জনাটো অতিকৈ প্ৰয়োজনীয়। গতিকে তেনেকুৱা শিশুসকলক আমি চিনাক্ত কৰিব পাৰোঁ তেওঁলোকৰ মাজত থকা কেতবোৰ বৈশিষ্ট্যৰ জৰিয়তে। গতিকে পোনপ্ৰথমে মই আপোনালোকক সেই বৈশিষ্ট্যখিনি ক'বলৈ বিচাৰিছোঁ। প্ৰথম কথা হৈছে, সেইসকল শিশুৱে নিজৰ শৰীৰ নিজে চোৱা চিতা কৰিব পাৰে, তেওঁলোকৰ সেইখিনি পৰিপক্কতা আহে যিখিনি সহায় তেওঁলোকে নিজৰ শৰীৰটো নিজে চোৱা চিতা কৰিব পাৰে বা নিজৰ শৰীৰটোৰ লগত জড়িত বিভিন্ন কাম নিজে সম্পাদন কৰিব পৰা হয়। তেওঁলোকে অন্যান্য লোকৰ লগত ভালকৈ যোগাযোগ স্থাপন কৰিব পাৰে বা কথা পাতিব পাৰে। তেওঁলোকে ভালকৈ বহা, খোজকঢ়া বা শৌচ প্ৰস্ৰাৱ কৰিবলগীয়া যিখিনি প্ৰশিক্ষণ, সেইখিনি কেনেকৈ চামুচ এখন ধৰিব লাগে, ব্যৱহাৰ কৰিব লাগে, হাত আৰু চকুৰ সংযোগত কেনেকৈ বিভিন্ন কাৰ্য সম্পাদন, যেনে বল এটা ধৰা বা বিভিন্ন বল এটা দলিওৱা বা অন্য কাম কৰা, এনেকুৱা ধৰণৰ কামবোৰ সম্পাদন কৰিব পাৰে। আৰু তাৰ লগতে তেওঁলোকৰ যি পেশীয় কৌশল, সেই পেশীয় কৌশল বা মটৰ স্কিলখিনি তেওঁলোকৰ ভালকৈ বিকাশ হয়। তাৰ লগতে তেওঁলোকৰ জ্ঞানাত্মক বা তেওঁলোকৰ ভাষা সম্পৰ্কীয় বিকাশ হয়। তেওঁলোকে কোনো এটা ভাষা ভালকৈ শিকি তাক ব্যৱহাৰ কৰি বা তেওঁলোকৰ চাৰিওফালৰ যি পৃথিৱী, সেই পৃথিৱীখনৰ বিষয়ে তেওঁলোকে বিভিন্ন কথা ভালকৈ বৰ্ণনা কৰিব পৰা হয়। আৰু তাৰ লগতে এটা অতি গুৰুত্বপূৰ্ণ কথা যে তেওঁলোকৰ ছ'চিয় ইম'চনেল ডেভেলপমেণ্ট, অৰ্থাৎ ছ'চিয়েল মানে হৈছে আমি জানো যে সামাজিক, আৰু ইম'চনেল মানে হৈছে আৱেগিক। গতিকে সামাজিক আৱেগিক যিটো বিকাশ, এই দুই ধৰণৰ বিকাশেই এনে শিশুসকলৰ মাজত আমি অতি ভালকৈ হোৱা দেখা পাওঁ। গতিকে এই আৰ্লি চাইল্ডহুড এডুকেশ্যনৰ অন্তৰ্গত যিসকল শিশু, সেই শিশুসকল আমি ইতিমধ্যে গম পাইছোঁ যে তেওঁলোক বিভিন্ন ধৰণৰ ইচি চেণ্টাৰবিলাকলৈ যায় অথবা অংগনবাড়ী চেণ্টাৰবিলাকলৈ যায়। গতিকে এনেকুৱা শিশুসকলক, যিহেতু তেওঁলোক বয়সত অতিকৈ সৰু, গতিকে তেওঁলোকৰ মাজত নিশ্চয়কৈ কিছুমান নিয়মানুৱৰ্তিতা বা ডিচিপ্লিনৰ আমি সমস্যা দেখোঁ, যিখিনি সমস্যা সকলো শিশুৰ ক্ষেত্ৰত প্ৰায় একেই বা কমন। গতিকে তেনেকুৱা কিছুমান সমস্যা আছে, যেনে তেওঁলোকৰ কেনেকুৱা ধৰণৰ আমি সমস্যা দেখোঁ যে তেওঁলোকে বিভিন্ন বস্তু কামোৰা দেখা পাওঁ, তেওঁলোকে নখ কামোৰে বা তেওঁলোকৰ অন্যান্য বিভিন্ন বস্তু কামোৰে বা আনক কোনোবা এটা শিশুকে খং কৰি খং উঠিলে কামুৰিবলৈ যোৱা, গতিকে সেই ধৰণৰ সমস্যা থাকে। বা তেওঁলোকে কাৰোবাক ঘোচা মাৰে, কাৰোবাক ঠেলা মাৰি দিয়ে, এনেকুৱা ধৰণৰ প্ৰৱণতা কিছুমান দেখোঁ। তেওঁলোকে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ ফাঁকি আশ্ৰয় লয়, ফাঁকি কথা কয়, তেনেকুৱা ধৰণৰ আমি দেখোঁ। তাৰ লগতে আমি দেখোঁ তেওঁলোকৰ সঘনাই যিটো আৱেগিক স্থিতিটো, তেওঁলোকৰ খুব সাল সলনি হৈ থাকে। গতিকে তেওঁলোকৰ মাজত সেইটোক আমি টেম্পাৰ টেন্ট্ৰামছ বুলি কওঁ। অৰ্থাৎ তেওঁলোকৰ উদাহৰণস্বৰূপে এই কোনোবা সময়ত তেওঁলোকৰ খং উঠিল, কোনোবা সময়ত আকৌ তেওঁলোকৰ মনটো ভাল লাগিল, কোনোবা সময়ত তেওঁলোকে হাঁহিব, কোনোবা সময়ত তেওঁলোকে কান্দিব। গতিকে এই এনেকুৱা ধৰণৰ স্বিং হৈ থকা বা সাল সলনি হৈ থকা আমি দেখা পাওঁ। তাৰ লগতে তেওঁলোকে বিভিন্ন সময়ত পিছফালে কথা পাতি থকা দেখোঁ তেওঁলোকে। গতিকে তেওঁলোকে যিহেতু খুব মনোযোগ দিব নোৱাৰে, গতিকে তেওঁলোকৰ মাজত সেই বেক টকিংটো আমি খুব দেখোঁ, কথা পাতি থকাৰ সমস্যাটো। তাৰপিছত কোনোবাই কিবা এটা কথা ক'লে তাৰ মাজতে আহি তেওঁলোকে কথা কৈ দিয়ে বা আমি যাক ইণ্টাৰাপ্টিং বুলি কওঁ, গতিকে সেই তেওঁলোকে আমাক বিভিন্ন সময়ত বিভিন্ন মাজত সমস্যাৰ সৃষ্টি কৰা আমি দেখা পাওঁ। আৰু তাৰ লগতে তেওঁলোকৰ মাজত তেওঁলোকৰ যিখিনি ভাই ভনী থাকে, ছিবলিং থাকে, তেওঁলোকৰ মাজতো বিভিন্ন সময়ত বিভিন্ন কথা বতৰা বা বিভিন্ন বস্তু বাহনি লৈ তেওঁলোকৰ মাজত আমি বিভিন্ন ধৰণৰ কনফ্লিক্ট বা বিভিন্ন ধৰণৰ সমস্যা, যাক আমি ছিবলিং কনফ্লিক্ট বুলি কওঁ। গতিকে মূলত সাধাৰণভাৱে চাবলৈ গ'লে এইসকল শিশুৰ মাজত আমি এনেকুৱা ধৰণৰ সমস্যাবোৰ দেখিবলৈ পাওঁ। ইয়াৰ আমি পিছৰ পৰ্যায়ত ইয়াৰ পৰৱৰ্তী যিখিনি কথা আছে জড়িত থকা, সেই সম্পৰ্কে আমি জানিবলৈ পাম। ধন্যবাদ।